11 জনৰ নিখা ৰাতি প্ৰায় 11:45 মিনিটমান বজাত জোৰহাট গৰমুৰ JAC ৰোডত AS03U0145 নম্বৰৰ এখন জুপিটাৰ স্কুটিয়ে ৰাস্তাৰ দাঁতি থকা AS05C1123 নম্বৰৰ এখন মালবাহী ট্ৰাকত পিছফালে খুন্দা মাৰে। স্থানীয় ৰাইজৰ পৰা জানিব পৰা অনুসৰি স্কুটিৰ চালকজন ঘটনাস্থলীতে নিহত হয়। ৰাতি স্থানীয় ৰাইজৰ সহযোগত জোৰহাট গৰমুৰ আৰক্ষী চকী আৰু জোৰহাটৰ যান বাহন আৰক্ষীৰ বিষয়াসকলে নিহত লোকজনক জোৰহাট মেডিকেল কলেজলৈ প্ৰেৰণ কৰে। কিন্তু বৰ্তমান সময়ত প্ৰশ্ন হৈছে যে বিনা অনুমতিত এটা ব্যস্ত ৰাজপথৰ কাষত এনেকৈ যান বাহন থোৱাটো কিমান গ্ৰহণযোগ্য। যোৰহাটৰ পৰা অৰিন্দম বৰাৰ ৰিপৰ্ট, জিঅ' নিউজ।